আগত বাইলৈ আহিছো, কিয়নো ফ্ৰেঞ্চবিন আৰু আলু চব্জি বনাম বুলি ৰাতিলে, সেইকাৰণে মই ফ্ৰেঞ্চবিন নিব আহিছো। ঠাণ্ডা ঠাণ্ডা লাগিছে, এতিয়া পৰিহাত বুলি একেবাৰে সোমাম আৰু ভিতৰত, সেই হেতুকে মই আগতীয়াকৈ আহি বাৰীত উপস্থিত হৈ গৈছো। চিঙিছো, খাইছো ন, ইমান ভাল লাগে ঘৰৰ শাক পাচলি, আপোনালোকে সেইকাৰণে বহুত বেছি ভাল পায় মোক। আজি ভোট জলকীয়াও 640 টকা বিক্ৰী কৰিলো জানে, নতুন নতুনকে ওলোৱা লাইকেইটা ইমান ভাল লাগে, কিটি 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 চিঙিবলৈ ভাল লাগে। লগত আকৌ মই এতিয়া গাজৰ দুটামান লৈ ল'ম আৰু আমাৰ ৰাতি চব্জিটো হৈ যাব। আপোনালোকে লাই আগ ভাল পায়নে? মোৰ যে বহুত বেছি ভাল লাগে দেই, নিজৰ বাৰীৰ আগ এয়া গোটেই তালু ওলাই ওলাই গৈছে, আগটো ওলাব নাপায় মই আকৌ খায়ে দিওঁ, ইমান ভাল লাগে লাই আগ খাবলৈ। আপোনালোকেও চাগে ভাল পায় ন, হ'ল আৰু বেছিকৈ নিছিলো, মোৰ মানুহজনে ৰাতি হ'লে লাই শাক খাব নিবিচাৰে। গাজৰ, ফ্ৰেঞ্চবিন, মূলা আৰু সৰু সৰু আলু আনিয়ে থৈছোঁ, তেনেকৈ এখন চব্জি ভাজিম, ভাজা ভাজিয়ে খাম গৰম গৰম ভাতৰ লগত, বেছি যেতিয়া বনাই নাথাকোঁ। সেয়া দেখাইছোঁ আপোনালোকক বাৰীলৈ অহা, আপোনালোকে বাৰীখন দেখাবা বাৰীখন দেখাবা কৈ থাকে, সেইকাৰণে দেখাই দিছোঁ দেই। মোৰ অতিকৈ প্ৰিয়সকল, আজি আপোনালোকক মোৰ আকৌ এটি অন্য ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পথাৰত বহি আছোঁ এয়া, ভাত পানী খাই বৈ আজৰি হ'লোঁ, লগৰ এজন আহিছিলে তেওঁলোককো বিদায় দিলোঁ, দি এতিয়া পথাৰলৈ আহিছোঁ গৰু ছাগলী নিবলৈ। কিহেৰে ভাত খালোঁ আপোনালোকক দেখাম ভাবিছিলোঁ, কিন্তু দেখুওৱা নহ'ল। আজি কিহেৰে ভাত খালোঁ জানেনে? মাটিমাহ, কচুপুলি আৰু কণবিলাহী। মাটিমাহ, কচুপুলি, কণবিলাহী বহুত ভাল লাগিলে, ওলাওঁতে আৰু সোমাওঁতে খাবলৈ ভাল জানেনে? কচুপুলি ওলাওঁতে আৰু সোমাওঁতে খাবলৈ ভাল কোৱাৰ লগে লগে কথা এটা মনত পৰি যায়। আমাৰ ইয়াতে এবাৰ কি হৈছিলে গম পাইছানে? নতুনকৈ বোৱাৰী আহিছিলে, নতুনকৈ এটা ল'ৰাই বিয়া পাতিছিলে আৰু এজনী ছোৱালীক, এখন ঘৰৰ বোৱাৰী হ'ল। বোৱাৰী হোৱাৰ লগে লগে শহুৱেকে শাহুৱেকে ক'লে ভাত, যেতিয়া তেওঁক বোৱাৰীয়েকক ভাতৰ চৰু দিলে আৰু পাকঘৰত যেতিয়া বোৱাৰীয়েকক সোমোৱালে, তেতিয়া প্ৰথম দিনাই বোৱাৰীয়েকক ক'লে যে বোৱাৰী মই কচুপুলি আনি থৈছোঁ, তই কচুপুলিখিনি বনাবি, ওলাওঁতে আৰু সোমাওঁতে খাবলৈ কচুপুলি বহুত বেছি ভাল। বোৱাৰীকে অকৰা নিচিনা হ'ল, ওলাওঁতে আৰু সোমাওঁতে খাবলৈ ভাল কৈছে। বোৱাৰীকে বৰ ধুনীয়াকৈ কচুপুলিখিনি বনাইছিলে গম পাইছেনে? বনালে, বনাই মেলি আৰু বোৱাৰীকে কোনো নোখোৱা আগতে ওলাওঁতেও এবাটি খায়, সোমাওঁতে এবাটি খায়, ওলাওঁতেও এবাটি খায়, সোমাওঁতে এবাটি খায়, তেনেকৈ কৰোঁতে কৰোঁতে এক ৰাহি কচু চব্জি বনাই, যিখিনি কচু থুৰি চব্জি বনাইছিলে গোটেই কচু চৰুটো বোৱাৰীকে খাই শেষ কৰি পেলালে। কিয়নো ওলাওঁতেও খাবলৈ ভাল লাগিছে, বোৱাৰীয়েকৰ সোমাওঁতেও খাব ভাল লাগিছে, তাতে শহু শাহুকে কৈয়ে থৈছে ওলাওঁতে খাবি আৰু সোমাওঁতে খাবি বুলি। তাৰপিছত ভাত খাবলৈ আৰু যেতিয়া শহু শাহুৱেকে বহিছে, কচুপুলি নিদি বেলেগ এখন শাকৰহে, বেলেগ এখন আঞ্জাৰে সেতি ভাতকেইটা দিছে আৰু শহু শাহুৱেকক, যে বোৱাৰী কচুপুলিখিনি কি কৰিলা বুলি সোধোতে কি বুলি ক'লে জানেনে? দেউতা আপোনালোকে কৈছিলেচোন ওলাওঁতে আৰু সোমাওঁতে কচুপুলি খাবলৈ ভাল, মই ওলাওঁতে এবাটি সোমাওঁতে এবাটি কচুপুলি খাই মই গোটেই কচু চৰুটোৱে শেষ কৰি পেলালোঁ ক'লে। তাৰপাছত শহু শাহুৱেকে কি ক'ব আৰু, অন্তত নিজৰে কোৱা কথাষাৰ ভুল হ'ল, ক'ব লাগিছিলে কচুপুলি যেতিয়া ওলায় তেতিয়া প্ৰথম ওলাওঁতে খাবলৈ ভাল আৰু যেতিয়া কচুপুলি নাইকিয়া হ'বলৈ ধৰে তেতিয়া খাবলৈ সোৱাদ হয় বুলি। কিন্তু নিজৰ কওঁতে নিজে বুজি পাওঁ, যিটো হিচাপত সেইটো হিচাপত ক'লে মানে তেনেকুৱা ভুল হ'ল, একদম আপোনালোকে মই মিছা কৈছোঁ বুলি নহয়, একদম সত্য কথা আমাৰ ইয়াত হোৱা, একদম সঁচা ঘটনা এইটো। লগতে পথাৰত বহিছোঁ, মানুহজনো আছে, ল'ৰাও আছে, কাইলৈ মোৰ জন্মদিন। আপোনালোক সকলোৱে সুধি থাকে আপুনি মানুহজনতকৈ বৰ ডাঙৰ বৰ ডাঙৰ, সেই হেতুকে মোৰ জন্মদিনৰ বিষয়ে কিছু আলোচনা কৰোঁ আজি আপোনালোকৰ লগত। একো বেলেগ ভিডিঅ' নাই দিয়া, এইটোৱে দিছোঁ, আপোনালোকে ভিডিঅ'টো চাব। মোৰ মানুহজনৰ 1995 চনৰ জন্ম মোৰ মানুহজন, 16 জানুৱাৰীত, আৰু মই 1999 চনৰ 5 জানুৱাৰীত জন্ম, আৰু মোৰ ল'ৰাটো জন্ম ডিচেম্বৰৰ 12 তাৰিখে, একদম ওচৰা ওচৰিকে আমাৰ জন্মৰ তাৰিখটো মিলে। মোৰ আৰু মোৰ মানুহজন বাৰু, মোৰ আৰু মোৰ মানুহজনৰ পাৰ্থক্য চাওক, জন্ম হৈছোঁ একে মাহত, ইংৰাজী নৱবৰ্ষত জন্ম হৈছোঁ, নৱবৰ্ষৰ মাহটোতে। তাৰপাছত বিয়াও সোমাইছোঁ 2 জানুৱাৰীত, হয়নে, মিলিছে নহয়? মানুহে কয় সঁচাই ভাগ্যত লিখা থাকে, এজন পুৰুষৰ সৈতে এজনী ছোৱালী বিবাহ বোলা বস্তুটো ভাগ্যত লিখা থাকে, সঁচাই হয়, কিয়নো বিবাহ হৈছোঁ একে মাহত, জন্মও হৈছোঁ একে মাহত, মৃত্যুও হ'ম চাগে একে মাহত, সেইটো পিছৰ কথা, কি হয় নাজানো, আপোনালোকে আশীৰ্বাদ কৰি। মই বোলে আগতে বৰ ধুনীয়া আছিলোঁ কয়, সকলোৱে আকৌ চুলিখিনি সেইটো একদম কেঁকুৰা কেঁকুৰা আছিলে, এতিয়াও কেঁকুৰা বাৰু কিন্তু আগৰ দৰে নহয়, মই অকণো আমনি নকৰিছিলোঁ বুলি কৈ থাকে মাহঁতি।
বোলে আমার ককা ঢুকাইছিলে মোৰ তিনি মাহ হওঁতে মায়ে মোক গাখীৰ খুৱাবলৈ বিচাৰি ফুৰিলেও হেনো মই নেপাওঁ, মই অকল লোকৰ লগতে থাকোঁ, হেনো কোনোবা দাঙি লৈ গ'ল বুলি ক'লে মই সেনেকৈ কোলাত থাকোঁ, মই মাক আমনি নকৰিছিলোঁ। মায়ে মোক কৈ থাকে এতিয়া মোৰ কথাবোৰ আনকো কয় বা কোনোবাই আগৰ মানুহে লগ পালেও কৈ থাকে বোলে মোৰ কথা। সেয়াই আৰু, আপোনালোকে আশীৰ্বাদ কৰিব যাতে মোৰ অনাগত দিনবোৰ সুখৰ হয়, শান্তিৰ হয়, আমাৰ সংসাৰখনত সমৃদ্ধিৰ বাঢ়ে, মোৰ আৰু মোৰ মানুহজনৰ যেনেকুৱা ভালপোৱা আছে সেই ভালপোৱা আমাৰ একদম বৃদ্ধকাললৈকেই থাকে। সন্তানটোক জ্ঞানী হ'বলৈ আশীৰ্বাদ দিব যাতে এটি ভাল সন্তান হয়, আপোনালোকক মোৰ সন্তানটোৱে যাতে চিনি পায়, ডাঙৰ হয় সকলোকে চিনি পায়। সন্তান বোলা বস্তুটো অকল ভাতকেইটা খাই কিবা এটা খুৱাই ডাঙৰ কৰাটোৱে আচল কথা নহয়, সৎ আচৰণ, সৎ ভাৱ, সৎ ডাঙৰ হৈ এজন ভাল মানুহ হোৱাটোৱে আচলতে উচিত। আপোনালোকে আশীৰ্বাদ দিব, লগতে জীৱনত ভাবি থকা সকলো আশা সপোন পূৰণ হয়, সন্তানটিক ডাঙৰ দীঘল কৰিব পাৰোঁ সিমান, আৰু আমি দুয়োটাই, মই আৰু মোৰ মানুহজনে যিমান পাৰোঁ ভাল কাম কৰিব পাৰোঁ, অন্যায় কৰিব নালাগে কোনো কেতিয়াও। এতিয়া নোহোৱাৰ আগত বাইলৈ আহিছোঁ, কিয়নো ফ্ৰেঞ্চবিন আৰু আলু চব্জি বনাম বুলি ৰাতিলে, সেইকাৰণে মই ফ্ৰেঞ্চবিন নিব আহিছোঁ। ঠাণ্ডা ঠাণ্ডা লাগিছে, এতিয়া ভৰি হাত ধুই একেবাৰে সোমাম আৰু ভিতৰত, সেই হেতুকে মই আগতীয়াকৈ আহি বাৰীত উপস্থিত হৈ গৈছোঁ, চিঙিছোঁ, খাইছোঁ ন, কিমান ভাল লাগে ঘৰৰ শাক পাচলি। আপোনালোকে সেইকাৰণে বহুত বেছি ভাল পায় মোক, মোৰ বাৰীখন দেখি সকলোকে ধন্যবাদ। কোনোবা আমাৰ ঘৰলৈ আহিলে তেনেকৈ এসাঁজ খোৱাম আৰু। কিন্তু এই ফ্ৰেঞ্চবিন বোলা বস্তুটো এটা বেয়া, খাৰ ধৰে, এয়া খাৰ ধৰিছে গছখিনি, বস্তুবোৰ ঘন হৈ গৈছেগৈ, লগতে ফ্ৰেঞ্চবিন, লগতে লাই, লগতে বিলাহী, লগতে গাজৰ, মূলা, কিন্তু উঘলাই দিবলৈ মন নাযায় অ, উঘলাই দিব মন নোযোৱাৰ কাৰণে এনেকুৱা দখৰ আৰু, ইমান ধুনীয়াকৈ উঠে, উঘলাই দিবলৈ বেয়া লাগে গছবোৰ, সেইকাৰণে ঘন হৈ যায়, ঘন হৈ যোৱাৰ কাৰণে গুটিটো কম লাগে, নহ'লে ফ্ৰেঞ্চবিনত বহুত বেছি লাগে। আজি ভোট জলকীয়াও 640 টকা বিক্ৰী কৰিলোঁ জানে, কেইবাদিনৰ মূৰত আজি একেবাৰে ভোট জলকীয়া ভালেমান বিক্ৰী কৰিলোঁ। এনেই সদায় 20-30 টকা বিক্ৰী হৈয়ে থাকে, 50 টকা 100 টকা, একেবাৰে মুঠাই আজি 600 টকা বিক্ৰী কৰিলোঁ। তাৰপাছত লগতে মই এয়া লাই একেটা যে খুব খাই ভাল পাওঁ, এতিয়া নতুন নতুনকৈ ওলোৱা লাইকেইটা আগকেইটা ইমান ভাল লাগে খাবলৈ, কিটি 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 ছিঙিবলৈ ভাল লাগে। লগত আকৌ মই এতিয়া গাজৰ দুটামান লৈ ল'ম আৰু আমাৰ ৰাতি চব্জিটো হৈ যাব, যিমান ডাঙৰ হ'ব লাগিছিলে সিমান ডাঙৰ নহ'ল। গাজৰকেইটা ল'ৰাটোৱে কেঁচাকৈ খায়, তাৰ বাবে ছিঙি লৈছোঁ, সেইকাৰণে চব্জিত দিব পাৰিলে দিম আৰু, নোৱাৰিলে নাই। আপোনালোকে লাইয়াক ভাল পায়নে? মোৰ যে বহুত বেছি ভাল লাগে দেই, নিজৰ বাৰী আগ এয়া গোটেই তালু ওলাই ওলাই গৈছে, আগটো ওলাব নাপায় মই আকৌ খায়ে দিওঁ, ইমান ভাল লাগে লাই আগ খাবলৈ, আপোনালোকেও চাগে ভাল পায় ন। হ'ল আৰু বেছিকৈ নিছিলোঁ, মোৰ মানুহজনে ৰাতি হ'লে লাই শাকটো খাব নিবিচাৰে। গাজৰ, ফ্ৰেঞ্চবিন, মূলা আৰু সৰু সৰু আলু আনিয়ে থৈছোঁ, তেনেকৈ এখন চব্জি ভাজিম, ভাজা ভাজিয়ে খাম গৰম গৰম ভাতৰ লগত, বেছি যেতিয়া বনাই নাথাকোঁ, সেয়া দেখাইছোঁ আপোনালোকক বাৰীলৈ অহা। আপোনালোকে বাৰীখন দেখাবা কৈ থাকে, সেইকাৰণে দেখাই দিছোঁ দেই।